এই মুহূর্তত আমার সাথে উপস্থিত আছে মন্ত্রী রামেশ্বর তেলিডাঙরিয়া। আর এই মুহূর্তত কব লাগিব যে নতুনকৈ যে মন্ত্রীসভার সম্প্রসারণ আর সাল সলনি হয়েছিল কেন্দ্রীয় মন্ত্রীসভার, আর সেই মন্ত্রীসভাতে বর্তমান রাজ্যিক মন্ত্রী হিসাবে পেট্রোলিয়াম আর গ্যাস আর তারলগেলগে লেবার আর এমপাওয়ারমেন্টের ক্ষেত্র এমপ্লয়মেন্টের ক্ষেত্র ডিপার্টমেন্ট রামেশ্বর তেলিডাঙরিয়ার হাতলে গেছে। আমি তেখেতর সঙ্গে পোনে পোনে কথা পাতিলে চেষ্টা করি। প্রথমে আপনার অভিনন্দন জানাইছো, আর দুটাকৈ গুরুত্বপূর্ণ ডিপার্টমেন্ট আপনার দিয়া হয়েছে। ইয়ার পূর্বে আপনার যে ডিপার্টমেন্ট দিয়া হয়েছিল সেইটা আপনি দক্ষতারে কাম করার ফলত এক নম্বরলে নিবলে সক্ষম হয়েছিল। আর এইবার পেট্রোলিয়াম আর ন্যাচারেল গ্যাস যেটা ক্ষেত্রে আটাইতকৈ গুরুত্বপূর্ণ বলে কোয়া হয়, এইবার আপনি দায়িত্ব পাইছে কেনে ধরনের আগবাড়ি? প্রথমতে মই নিউজ লাইফৰ সমূহ দৰ্শকলৈ মোৰ ফালৰপৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইটো ঠিক যে মই যিটো মিনিষ্ট্ৰীত আছিলোঁ, ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি, আৰু এই মিনিষ্ট্ৰীটো বহুত মানুহে গম পোৱাই নাছিলে। আৰু আমি অহাৰ পিছত আমাৰ গোটেই টীমটো, আমাৰ কেবিনেট মন্ত্ৰী কৰি আদি কৰি, আমি এনেধৰণৰ কাম কৰিলোঁ যে 65টা যি মিনিষ্ট্ৰী আছে তাৰ ভিতৰত নম্বৰ ওৱান ৰেংক পাবলৈ সক্ষম হৈছোঁ। আৰু মই ভবা নাছিলোঁ জীৱনতো, মই ভাবিছিলোঁ এই ডিপাৰ্টমেণ্টত হয়তো 5 বছৰ কাম কৰিম বা কিবা কাৰণত হয়তো মাজত ড্ৰপ আউটো হ'ব, কাৰণ বিভিন্ন সময়ত তেনেধৰণৰ কৰা হয়। কিন্তু হঠাৎ কালি আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ঘৰত বহি আছিলোঁ, টিভিত দেখা পালোঁ যে মোৰ নামটো পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ আৰু লেবাৰ আৰু নিয়োগ বিভাগৰ নতুন দায়িত্ব দিছে, আৰু হঠাৎ আচৰিত হৈ গৈছোঁ। কাৰণ মই জীৱনত কেতিয়াও একো বিচাৰি যোৱা নাছিলোঁ, আৰু ঈশ্বৰৰ কৃপাত এইবিলাক পাইছোঁ। আৰু তাৰ কাৰণে মই অসমৰ সকলো ৰাইজক মোৰ ফালৰপৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু এই দুটা ডিপাৰ্টমেণ্ট, আচলতে পেট্ৰলিয়াম ডিপাৰ্টমেণ্টটো আমিতো আমাৰ দুলীয়াজানত ঘৰ, আৰু দুলীয়াজানত তেল ওলায়, আৰু বিভিন্ন সময়ত মই ধেমালিত মানুহক কওঁ যে তেল ওলোৱাৰ কাৰণে তেলি লিখোঁ। আৰু সেই ডিপাৰ্টমেণ্টটো মিনিষ্ট্ৰীটোত মোক দায়িত্ব দিছে, আৰু ধেমালি সুৰত ক'ৰবাত কেতিয়াবা কৈছিলোঁ যে কেতিয়াবা যদি মন্ত্ৰী হওঁতে মোৰ ঘৰ কাষত থকা অল ইণ্ডিয়া তেল ওলায় তেল মন্ত্ৰী হ'লেই ভাল আছিল, এনেধৰণৰ কথাবিলাক কেতিয়াবা যোগ কৰিছিলোঁ মানুহক ধেমালিত। কিন্তু হয়তো কাৰোবাৰ কাণত পৰিছিল নেকি মই নাজানো, আৰু আজি পেট্ৰলিয়ামৰ দায়িত্ব দিছে। আৰু যেনেকৈ মই ফুড প্ৰচেছিং মিনিষ্ট্ৰীত কাম কৰিছিলোঁ, আৰু মই তেনেধৰণৰ নিষ্ঠাৰে পেট্ৰলিয়াম মিনিষ্ট্ৰীত আৰু আমাৰ যি শ্ৰম বিভাগৰ দায়িত্ব দিয়া হৈছে, দুইটা ডিপাৰ্টমেণ্ট খুব নিষ্ঠাৰে পালন কৰিবৰ কাৰণে চেষ্টা কৰিম। হয়, নিশ্চয়কৈ, যিহেতুকে পেট্ৰলিয়াম আৰু ন্যাচাৰেল গেছ যিটো অসমৰ ক্ষেত্ৰত বিশেষকৈ আপুনি যিটো সমষ্টিক প্ৰতিনিধিত্ব কৰে সেই সমষ্টিক আচলতে তেলৰ বাবেই বিখ্যাত আচলতে, গতিকে এই ক্ষেত্ৰত তেলৰ ক্ষেত্ৰত যিধৰণে অসমত ধৰক বিগত সময়ছোৱাত যেনেধৰণে কাম হৈ আছে বা ইয়াৰ উৎপাদনৰ ক্ষেত্ৰত যিধৰণে কাম হৈ আছে সেই ক্ষেত্ৰত আপুনি কেনেধৰণে আগবাঢ়িব বুলি ভাবিছে বা কেনেধৰণে আপুনি আগৰ পৰা আপোনাৰ পৰিকল্পনা আছিলে? হয় চাওক, এছিয়াৰ প্ৰথম ৰিফাইনেৰী আমাৰ ডিগবৈত আছে, আৰু ইণ্ডিয়াৰ মানুহে তেলৰ বিষয়ে যদি কিবা জানে তে ডিগবৈৰ পৰাই জানে কেনেকৈ ডিগবৈত হাতীৰ ভৰিত তেল ওলাল লাগিছিল আৰু কেনেকৈ ব্ৰিটিছসকল সেই সময়ত আৱিষ্কাৰ কৰিছিল, কথাবিলাক নিশ্চয় অসমৰ ভাৰতবৰ্ষৰ মানুহ গম পায়। আৰু সেইকাৰণে আমিও দুলীয়াজানত, মোৰ জন্ম, মোৰ দেউতাৰ জন্ম, আৰু সৰুৰপৰা আমি তেলেই দেখিছোঁ, আৰু সেইকাৰণে আমি ভাবোঁ যে এই যিটো মিনিষ্ট্ৰী পেট্ৰলিয়াম, ইয়াত হয়তো বহুত কিবাকিবি কৰিবলগীয়া আছে। আৰু নিশ্চয় মই এজন অসমীয়া হিচাপে অসমত কেইবাটাও ৰিফাইনেৰী আছে, আপোনাৰ গম পাইছে, বঙাইগাঁও ৰিফাইনেৰী হওক বা নুবুলি গড়ে হওক বা নুনমাটি হওক ডিগবৈ হওক, তো নিশ্চয় যিখিনি সমস্যা আছে সমাধান কৰিবৰ কাৰণে মোৰ ফালৰপৰা যথেষ্ট চেষ্টা চলাব লাগিব। আৰু ইতিমধ্যে কেইবাটাও ডাঙৰ ডাঙৰ প্ৰজেক্ট ইতিমধ্যে পেট্ৰলিয়াম ডিপাৰ্টমেণ্ট লৈ থৈছে, আপুনি নিশ্চয় গম পাইছে যে ইন্দ্ৰধনুষ পাইপলাইনৰ কাম আৰম্ভ কৰা হৈছে, এনেকুৱা অনেক কাম আছে, নিশ্চয় মোৰ ফালৰপৰা চেষ্টা চলোৱা হ'ব। আমি
কইছো চাহ বাগিচা বিলাগত কয়লাত চলে, কিছু চাহ বাগিচা গেছত চলে। আমি ইতিমধ্যে ভাবিছো যে আমাৰ চাহ বাগিচা বিলাক যাতে গেছত চলে। এনে ধৰণৰ বহুত সমস্যা আছে ইতিমধ্যে, কাৰণ দুলীয়াজান অল ইণ্ডিয়াটো মোৰ ঘৰ কাষত থাকোঁতে মই বিভিন্ন সময়ত তেওঁৰ লগত বহোঁ, বিভিন্ন কাৰণত অল ইণ্ডিয়াৰ লগত। তেওঁলোক উৎপাদন কিমান হৈছে, বাগজানৰ সমস্যা কথা আছে, এনেকৈ বিভিন্ন সময়ত বহুতে কথাবিলাক ওলায়। আৰু তেতিয়াৰ পৰা গম পাই আছোঁ, কাৰণ আমি টি গাৰ্ডেন ষ্টুডেণ্ট ইউনিয়ন কৰিছিলোঁ, চাহ বাগিচাত কেতিয়াবা তেল ওলালে, সমস্যাৰ সৃষ্টি হ'লে আমাক মাতিছিল অল ইণ্ডিয়া আৰু কৈছিল এই সমস্যাটো সমাধান কেনেকৈ হ'ব, তেনেকৈ সমাধান কৰিব কাম চেষ্টা কৰিছিলোঁ। আৰু সেইকাৰণে কৈছোঁ যে আমি জন্মৰ পৰাই তেলৰ লগতে আমাৰ সম্পৰ্ক আছে, নিশ্চয় এইটো এটা মন্ত্ৰালয় পাইছোঁ আৰু নিশ্চয় ভাল কৰিবৰ কাৰণে চেষ্টা কৰিম। হয় নিশ্চয়কৈ, আপোনাৰ পৰিকল্পনা পূৰ্বৰে পৰা আছে আৰু এই মুহূৰ্তত যিহেতুকে এটা অসমৰ বাবে অতি ভাল খবৰ যে দুগৰাকীকৈ মন্ত্ৰী এইবাৰ পাবলৈ সক্ষম হৈছে। আপুনি পূৰ্বৰ পৰা দায়িত্বত আছিলে আৰু এইবাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক গুৰুত্বপূৰ্ণ দুটা ডিপাৰ্টমেণ্ট দিয়া হৈছে। গতিকে কি ক'ব অসমৰ ক্ষেত্ৰত এইবাৰ কেন্দ্ৰীয় চৰকাৰে বা মোদী যি মন্ত্ৰীসভা, সেই মন্ত্ৰীসভাত দুগৰাকীকৈ মন্ত্ৰী সন্নিৱিষ্ট কৰা হৈছে, উত্তৰ পূৰ্বাঞ্চলৰ পৰা পাঁচগৰাকীকৈ মন্ত্ৰী সন্নিৱিষ্ট কৰা। হয়, ভাৰতৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে নৰ্থ ইষ্টৰ পৰা পাঁচজনকৈ মন্ত্ৰিত্ব লাভ কৰিছে, এইটো কেতিয়াও হোৱা নাছিল। আৰু মোদী ডাঙৰীয়াই নিজৰ বক্তব্যত প্ৰায় কয় যে নৰ্থ ইষ্টৰ কথা কয়, নৰ্থ ইষ্টৰ ডেভেলপ হ'ব লাগিব, নৰ্থ ইষ্টৰ ডেভেলপ হোৱা নাই। আৰু সকলো মন্ত্ৰীক ইতিমধ্যে দায়িত্বও দিয়া হৈছিল যে আপোনালোক মাহেকত এবাৰ যাব লাগিব আৰু কোনোবা গাঁৱত ৰাতি এনিশা কটাব লাগিব। আৰু নিজৰ মিনিষ্ট্ৰীৰ যিকোনো এটা আঁচনি সিদ্ধাৰ্থ ভট্টাচাৰ্য, আপোনাক ধন্যবাদ জনাইছোঁ।